কেইদিনমান আগলৈ দুই দলৰ নেতাই সুবিধা পালে ইটোৱে সিটোক সমালোচনাৰে থকা সৰকা কৰিছিল। কোনেও কাকো সহ্য কৰিব নোৱাৰা পৰিৱেশ আছিল সৌহি দিনালে। কিন্তু হঠাৎ সলনি হল দৃশ্যপট। শত্ৰু হৈ পৰিল হিয়াৰ আমঠু। দুয়ো দলৰ নেতাৰ মাজত যেন প্ৰতিযোগিতা, কোনে কিমান কাৰ গুণ বখা দিব। এনে পৰিৱেশে ৰাজ্যৰ ৰাজনীতিৰ পৰিৱেশেই সলনি কৰি দিলে। কেইঘণ্টামান আগলৈকে মিত্ৰতা অসম্ভৱ বুলি ঘোষণা কৰা চৰকাৰৰ দুই নং নেতাজনেও চাহ তামোলৰ সোৱাদ ললেগৈ অগপৰ কাৰ্যালয়ত। দুয়োটা দলৰ এনে তাৎক্ষণিক পৰিৱৰ্তনে কেৱল অসমকে নহয় উত্তৰ পূৰ্বাঞ্চলকো জোকাৰি গৈছে। বিভিন্ন ৰাজ্যত ইতিমধ্যে এই সন্দৰ্ভত মিশ্ৰিত প্ৰতিক্ৰিয়াৰো সৃষ্টি হৈছে। শনিবাৰে গুৱাহাটীত অগপ বিজেপি মিত্ৰতা সন্দৰ্ভত মন্তব্য প্ৰকাশ কৰে মেঘালয়ৰ প্ৰাক্তন মুখ্যমন্ত্ৰী মুকুল চাংমাই। Otherwise, what is the reason? Is there any other valid reason? Okay, few days back they have said that okay, they are there to fight. They are with the people of Assam, people of Northeast. Etia ki hol? Etia kar logot ase? Now they are with BJP, leaders of BJP, not with the people of the Northeast. Okay? Bibah bisset hoise. Etia punor bibah sampanno. Agot divorce hoisile ekhon remarriage hoile, na? অগপ বিজেপি মিত্ৰতা সন্দৰ্ভত বিভিন্ন মহলত নানা ধৰণৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হোৱাৰ সময়তে কিন্তু দুয়োটা দলৰ নেতৃত্বই এই মিত্ৰতাই আগন্তুক লোকসভা নিৰ্বাচনত সুফল দেখুৱাব বুলি আশা প্ৰকাশ কৰিছে। আজাৰাৰ পৰা ধ্ৰুৱজ্যোতি কলিতা, নিউজ 18 অসম।